নমস্কাৰ পুনৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মানে খাবলৈ কি কি ল'লোঁ প্ৰথমতে চাই লওঁ। ইফালে কুন্দুলি ভাজি দিছে, সুদা কুন্দুলি। ইফালে বোৱাৰীয়ে দালি এবাটি দিলে। ইফালে লাইশাক বইল দিছে। তাৰপিছত ইফালে গাহৰি মাংস, অঙেৰ, মাৰচাং। তাৰপিছত ইফালে মাছ এটা দিছে, গোটা মাছ এটা ফ্ৰাই কৰি দিছে। তাৰপিছত ইফালে নিমখ জলকীয়া, ইফালে চালাড অকণমান দিছে আৰু চালাড। তাৰপিছত লগত আছে পানী এমগ। বহুত মন গৈ আছিলে এসাঁজ ভাত কলপাতত খাবলৈ, সেয়ে ভাবিলোঁ আজিৰ মানে ভাতসাঁজ মই আজি কলপাততে খাম বুলি। আৰু কলপাতত খাই খুব ভাল লাগে। আমাৰ যদি পূজা পাতল হয় আমি কলপাততে খাওঁ, সেয়ে আৰু মানে কলপাতত খোৱাৰ আনন্দই বেলেগ। এনেকৈ কলপাতত খাবলৈ পালে সকাম নিজৰ ঘৰত মানে সকাম নিকাম হোৱা নিচিনা লাগে আৰু। তাৰপিছত আশা কৰিছোঁ আমাৰ ইউটিউব ফেমিলি সকলোৰে, ভাই বন্ধুসকলে সকলোৱে ভালে কুশলে আছে বুলি। আৰু আপোনালোকৰ ৰাইজৰ ভালে কুশলে থকাটোৱে ময়ো প্ৰভু ভগৱন্তৰ ওচৰত মানে সদায় প্ৰাৰ্থনা কৰোঁ। আৰু লগতে আপোনালোকেও ইমানেই আশীৰ্বাদ কৰিব আৰু আমিও যে সকলোৱে, আমাৰ ঘৰৰ ফেমিলি সকলোৱে যেন ভালে কুশলে থাকোঁ আমি, তাতে নাতিপুতি দুটাও ভালে কুশলে থাকে যেন মোৰ, সেইটো আপোনালোকে আশীৰ্বাদ কৰিব। মোৰ নাতি দুটালৈও বহুত মৰম লাগে। তাৰপিছত মাকে এতিয়া মানে টিভি চাই থাকিব বিচাৰে বুলি মানে অলপ গালি শপনি পাৰি মানে শুৱাই দিলে। কান্দি কান্দি শুই থাকিলে টিভি চাব নিদিয়ে বুলি। বৰ বেছি সৰু ল'ৰা ছোৱালী টিভি চোৱাও ভাল নহয়, মাজে সময়ে মানে সিহঁতে খুব টিভি চাবলৈ ভাল পায় মানে কাৰ্টুনবোৰ চাই। তাৰপিছত এতিয়া মাকে মানে শুৱাই থ'লে আৰু মানে মোৰ নিজান নিজান লাগিছে, ঘৰটো ভালো লগা নাই। আৰু বিচুও নাই, তাৰ কামত ক'ব সেই যোৰহাটলৈ গ'ল, আহি পোৱা নাই। তাৰপিছত ময়ো দোকানৰ পৰা আহি বোলো ভাতটোকে খাবলৈ লৈছোঁ আৰু, এতিয়া খাবহে লাগে আৰু, খোৱাহে কথা আৰু। তাৰপিছত আজি মই দালিৰ পৰা প্ৰথমে আৰম্ভ কৰোঁ। তাৰপিছতে আপোনালোকৰ মাজৰে দুই এজনে কমেণ্ট কৰিছিলে আৰু, এজন দুজনে কমেণ্ট দিছিলে, মই ভালকৈ বাৰু চোৱাও নাই বাৰু, মানে চাইছিলোঁ, পাহৰি থাকোঁ আৰু। আৰু এবাৰ চাম বুলি ভাবিলোঁ, পাহৰি গ'লোঁ, সময় নহ'ল। আমাৰ মাৰ বেমাৰটো ভাল হ'লনে নাই বুলি আপোনালোকৰ মাজৰে কমেণ্টত সুধিছে, জনাবচোন বুলি। সেনেকৈ আৰু বহুত দুখ কষ্টৰ মাজেৰে ময়ো সৰুৰ পৰা ডাঙৰ হৈছোঁ, বহুত কষ্ট কৰি আৰু সংসাৰ কৰিও বহুত কষ্ট পাইছোঁ। তাৰপিছতকে প্ৰভু ভগৱন্তৰ আশীৰ্বাদত মানে আমাৰ মায়ে এতিয়াও ভালে কুশলে আছে। বেমাৰটো ভাল হ'ল কিন্তু সম্পূৰ্ণ সুস্থ নহয় আৰু, অলপ কমজুৰি আৰু। ঈশ্বৰৰ আশীৰ্বাদত বাকীবোৰ চব ভালেই আৰু। সেয়ে এতিয়া খাই লওঁ কোনটো কেনেকা। দালি দি হেনালোঁ, আজি মাংসটোৰ লগতে খাই লওঁ। এই জাবৰবোৰ মোৰ বেছি ভাল লাগে, গাহৰি মাংস আৰু অঙেৰ মাৰচাং খুব খাই ভাল পাওঁ। কৃষ্ণ প্ৰভু। ধুনীয়া টেষ্টি হৈছে। বোৱাৰীয়ে ইমান কষ্ট কৰি ধুনীয়াকৈ বনাই দিছে, মা বোলো আপুনি ভিডিঅ' কৰক, মই বস্তুকেইটা যোগাৰ কৰি দিম নহয়। এইখিনি বোৱাৰীয়ে যোগাৰ কৰি দিছে আৰু ইমান টেষ্টিকৈ বনাইছে দেই। এইখিনি অঙেৰ গোন্ধটো কি মজা লাগিছে। বহুত খাই ভাল লাগিছে দেই মাংসটো হ'লে।
জীবনত মানে ইমানে কষ্ট কৰিছো ইমানে কষ্ট কৰিছো আমাৰ মাৰ বেমাৰটোক লৈ গোটেই মাটি বাৰী হা সম্পত্তি বেছি হেক তাৰ পিছত আকৌ এতিয়া লাহে লাহে কৰি সকলোবোৰ ললেগে আৰু মাটি কিনিলে ঘৰ বনালে দেউতাই এতিয়া মা আছে আপোনালোকে সুধিছে নহয় মাৰ খবৰ কেনেকুৱা মায়ে ভাল পালেনে মায়ে প্ৰভু ভগৱন্তৰ আশীৰ্বাদত ভালে পালেগে ভালে হৈ আছে কিন্তু গুলব্ৰাদাৰ অপাৰেশ্যনত দেউতাই ঢুকালে মানে অপাৰেশ্যন কৰা দুইদিন মূৰত মানে প্ৰেচাৰ উঠি পিনি আৰু ঢুকালে বুলি ডক্টৰৰ কোৱা কথা আৰু তেনেকুৱা আৰু আজি মানে মোৰ জীৱনত বহুত সংগ্ৰাম আছে বহুত দুখ কষ্ট আৰু বহুত মানে বহুত কিবা কিবি কাহিনী আছে ঢেৰ মানে আজি অলপ ক'বলৈ মন যোৱা নাই ঘৰত কোনো নাই নিজানেই ক'বলৈ ভালে আছিলে মনবোৰ কেতিয়াবা আবেগ হৈ যাওঁ মনবোৰ মানে বেদনা লাগে দুখ লাগে কেতিয়াবা ক'বলৈ সাহস নকৰোঁ এদিনাখন মনটো ভাল লাগিলে এদিনাখন মানে ক'বলৈ চেষ্টা কৰিম আৰু সাহস লাগে বহুত এইবোৰ আপোনালোকৰ মাজত মানে মই ক'লে মানে মানে বুকুটো বহুত খুন্দা মাৰি ধৰে যিহেতু বহুত আঘাত পাই আহিছোঁ সৰুৰ পৰা বহুত কষ্ট কৰি আহিছোঁ আৰু বিয়া বাৰু হৈও বহুত কষ্ট পাইছোঁ আৰু বহুত সংগ্ৰাম জীৱনটোত দুখ কষ্টৰ মাজেৰে মানে ইমান দূৰ আগুৱালোঁ আৰু লাহে লাহে কৰি আপোনালোকক মানে মই জনাম আৰু কোনোবা সময়টোত মোৰ মনটো ভাল লাগিলে আপোনালোকৰ মাজত আনিম আৰু আপোনালোকক সকলোবোৰ মই ক'ম আৰু সকলোতো সকলো জনাই দিম আৰু বহুত আছে এনেকুৱা কাহিনী এনেকুৱা মোৰ লগত কি চলিছে বহুত বহুত ঘটনাও ঘটিছে বহুত দুখ কষ্ট বহুত ভাতটো খাই লওঁ আৰু কৃষ্ণ বোৱাৰীয়ে যে ইমান ধুনীয়া টেষ্টিকে বনাই দিছে বইলটো খাই চাওঁ নাতি দুটা শুই থকাৰ কাৰণে ভাল লগা নাই আগৰ কথাবোৰ কেতিয়াবা ক'লে মানে মনত পৰিলে চকু চৰিয়া হৈ যায় আৰু চকুৰ পানী ওলাওঁ ওলাওঁ অৱস্থা আৰু সেইটোৰ কাৰণে মানে কিছুমান সময়ত মানে মই কেতিয়াবা ক'ব নোৱাৰোঁ আৰু বুকুটো খুন্দা মাৰি ধৰে বেদনাই আগৰি ধৰে আৰু বহুত ধুনীয়া টেষ্টি হৈছে দেই খাই ভালেই লাগিছে
দোকানৰ পৰা আহি ভাত খাও মানে দুটাই ভাজিলে আৰু এতিয়া ঘৰৰ সবে খালে আৰু তাৰ পিছতহে মই খাইছোঁ ইমানে ভোক লাগিছিলে মানে মই মানে হেয়ে বোলো ভাবিছোঁ কেইটামান কথা পাতোঁ আপোনালোকে যে ইমান ধুনীয়া ধুনীয়া মোক কমেণ্ট কৰিছে ইমান মৰম দিছে সেইটোৰ কাৰণে মোৰ ফালৰ পৰা বহুত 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 ধন্যবাদ জনাইছোঁ কিছুমানে মা বুলি কৈ ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে মোৰ স্বাস্থ্যৰ কথা ভাবিছে এনেকৈ নেখাব তেনেকৈ নেখাব বুলি আপোনালোকে কমেণ্ট কৰি ইমান মৰম দিছে সেইটোৰ কাৰণে মোৰ মানে মনটো একদম বহুত ভাল লাগি যায় আৰু সেয়ে আৰু তাৰপিছত মই মানে আপোনালোকৰ বুলিয়েই কৈছোঁ বেয়া চেয়া নেপাব মোতকৈ কম মোতকৈ মানে ডাঙৰ বয়সৰ মানুহ চাই মোতকৈ সৰু বয়সৰ মানুহ চাই আৰু কিছুমানে মা বুলিও বিচৰা মা বুলিও মানে কিছুমানে ইমান ধুনীয়াকৈ কমেণ্ট দিয়ে একদম মোৰ কলিজা চুই যায় মানে একদম মোৰ মানে একদম কলিজা মানে কঁপি যায় আৰু ইমানেই ভাল লাগে মানে আপোনালোকৰ কমেণ্টবোৰ পঢ়ি ইমান ভাল লাগে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে কমেণ্ট কৰিছা তোমালোকে মোতকৈ সৰুবোৰক তোমালোক বুলি কৈছোঁ আৰু আৰু ইমান যে মোৰ কথা চিন্তা কৰিছা মই মানে সময়ৰ অভাৱৰ পৰা সেইখিনিও মানে ক'বলৈ বৰ বহুত অসুবিধা মানে সময়ৰ অভাৱৰ পৰা দেউৰা দেউৰী সময়ৰ লগতে টকা পইচাৰো অসুবিধা আৰু আজিকালি টকা পইচা নহ'লে মানুহে একো কামেই কৰিব নোৱাৰে যাৰ ধন আছে টকা পইচা আছে ডাঙৰ ডাঙৰ ব্যৱসায় কৰিছে সিহঁতৰ কাৰণে বহুত ইজি মানে আৰু আমাৰ নিচিনা দিন হাজিৰা কৰি খোৱা মানুহবোৰ সময়ৰ বহুত মূল্য আছে মানে সময়ৰ কাম আমি সময়তে নকৰিলে আমাৰ চলিবলৈ বহুত অসুবিধা হয় সেইকাৰণে মানে সেই সময়ৰ খোজটো মিলাওঁতে মানে সেই কমেণ্টৰ ৰিপ্লাই দিবলৈও বা পঢ়ি শুনাম বুলি ভাবোঁ সেইখিনিও মানে নোৱাৰোঁ আৰু যিহেতু মানে পাহৰিও থাকোঁ বহুত টেনচনো তাৰ মাজতে মানে নিজে ধুনীয়াকৈ মানে ফূৰ্তি কৰি থাকিম বুলি আৰু নিজৰ দুখবোৰ ঢাকিবৰ কাৰণে নিজকে ভাল লগাবৰ কাৰণে আৰু আগতে মানুহবোৰে সুধিছিলে দুই এজনে মোৰ জেতুকা লগোৱা কথাটো মানে কয় সদায় লগাই নেকি বুলি হয় মোৰ মানে খুব ভাল লাগে জেতুকা লগাই মই মাজে সময়ে ঘনাই ঘনাই জেতুকাটো লগাই থাকোঁ যিহেতু মোৰ নখটো মানে জেতুকা লগাই থাকিলে হাতৰ নখবোৰত মানে নখৰ বেমাৰ নধৰে সেই বুলি ভাবি মই সময় পালে জেতুকা লগায়ে থাকোঁ আৰু সেয়ে আৰু আজিলৈ ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেলটোলৈ নতুনকৈ ভিডিঅ'টো চাইছে যোনে যোনে ছাবস্ক্ৰাইব কৰি দিয়া নাই প্লিজ সেইসকলো মনত পৰি পিনি ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই।